হয় ইয়াতে সমূহ সাংবাদিক বন্ধুসকলক মই প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় আপোনালোকে জানে যোৱা এক বছৰ পূৰ্বে ধলপুৰত যিটো উচ্ছেদিত উচ্ছেদ অভিযান চলাইছিলে এইখন বিজেপি চৰকাৰে সেই বিজেপি চৰকাৰে সেই সময়ত কিছুমান প্ৰতিশ্ৰুতি দিছিলে আপোনালোকে মিডিয়াৰ যোগে হওক আপোনালোকে বিভিন্ন বাতৰি কাকতে হওক আপোনালোকে পাইছে যে সেই সময়ত গভমেণ্টে কিছুমান প্ৰতিশ্ৰুতি দিছিলে যে ধলপুৰ মানুহবিলাকক দলগাঁৱত যেতিয়া সংস্থাপন দিয়া হ'ব দলগাঁৱত সংস্থাপন দিয়াৰ সময়ত গভমেণ্টে কিছুমান ৰুল ৰেগুলেশ্যন বনাইছিলে সেই ৰুল ৰেগুলেশ্যন মতে মানুহবিলাকে সংস্থাপন পাইছিলে ইয়াতে আহিছিলে অহাৰ পিছত আচলতে দেখিবলৈ পালে যে বা গভমেণ্টে যিবিলাক তাৰমানে ৰুল ৰেগুলেশ্যন বনাইছিলে যে মানুহবিলাকক ইয়াতে যেতিয়া সংস্থাপন কৰা হ'ব সেই সময়ত ইয়াতে এক বিঘাকৈ তেওঁলোকক মাটি দিয়া হ'ব আৰু এক বিঘাকৈ মাটি দিয়া হ'ব তাৰপিছত একাউণ্টত পঁচিছ হাজাৰকৈ টকা সোমাব এই মানুহবিলাকে ৰাস্তা ঘাটৰ পৰা আদি কৰি স্কুল কলেজ খোৱাপানী শৌচালয়ৰ পৰা আদি কৰি বিভিন্ন সহায় সুবিধা গভমেণ্টে দিব বুলি প্ৰতিশ্ৰুতি দিছিলে কিন্তু আজি সম্পূৰ্ণ এক বছৰ সম্পূৰ্ণ হৈ গ'ল এই এক বছৰ সম্পূৰ্ণ হোৱাৰ পিছত যোৱা দুদিনমান আগত দলগাঁও চাৰ্কুল অফিচাৰে নিজে গৈ সেই সেই আৰিমাৰীৰ যিটো এটা প্লট আছে সেই প্লটত গৈ আচলতে চল্লিছ নাচাকৈ মাটি তেওঁলোকে জুখি থৈ আহিছে বুলি আমি দেখিবলৈ পাইছোঁ আচলতে যদি চল্লিছ নাচাকৈ মাটি দিব লাগিছিল দিব দিব গভমেণ্টে সেই সময়ত এই মানুহবিলাকক মিছা প্ৰতিশ্ৰুতি কিয় দিছিলে সেই সময়ত এই মানুহবিলাকক মিছা প্ৰতিশ্ৰুতি দি বোৱা প্ৰতিশ্ৰুতি দি এই দলগাঁৱত আনি তেওঁলোকে কিয় সংস্থাপন কৰা হ'ল আমি দেখিবলৈ পাইছোঁ যে এই মানুহখিনি এটা বছৰ পাৰ হৈ গৈছে মানুহবিলাকে থাকিবলৈ জাগা নাই মানুহবিলাকে ৰাতি শুবলৈ জাগা নাই নিজৰ ল'ৰা ছোৱালীক স্কুল কলেজত যে দিব সেই স্কুল কলেজ নাই নিজৰ ল'ৰা ছোৱালীৰ ৰাস্তা ঘাটৰ কোনো সুবিধা নাই নিজৰ খাবলৈ কোনো সা সুবিধা নাই গভমেণ্টে আজিৰ তাৰিখত এ বটল পানীও তেওঁলোকক দিব নোৱাৰিলে গভমেণ্টে গভ এক বটল পানীও তেওঁলোকক দিব নোৱাৰিলে আপোনালোকে এই মিডিয়াৰ যোগেদি আপোনালোকক জনাব বিচাৰিছোঁ আচলতে এই মানুহবিলাকৰ গোটেই অসমবাসী ৰাইজক জনাব বিচাৰিছোঁ এই মানুহবিলাকৰ ওপৰত আচলতে আজি এই অন্যায় এই অন্যায় কিয় হৈ আছে এই অন্যায় কিয় কৰিব লগা হ'ল মানুহবিলাকক আমাৰ দাবী দলগাঁও চাৰ্কল অফিচাৰে এটা কাগজ দিছে আমাক এই কাগজটোত তেওঁলোকে স্পষ্টকৈ লিখিছে দুহেজাৰ এক পঞ্চাছ ঘৰ মানুহক তেওঁলোকে এক বিঘাকৈ মাটি প্ৰদান কৰিব তাৰপিছত ইয়াতে আমচু কওক সংখ্যালঘু সংগ্ৰাম পৰিষদ কওক তেওঁলোকৰ এটা সমিতিও এইখন কাগজত তেওঁলোকে লিখিছে এইখন কাগজত তেওঁলোকৰ সেই সমিতিখনো আছে আচলতে দলগাঁও চাৰ্কল অফিচাৰে যদি এই কাগজটো গভমেণ্টে দিয়া যিটো ৰুল ৰেগুলেশ্যন ইয়াতে যদি চিগনেচাৰ কৰিছে চিগনেচাৰ কৰাৰ পৰিপ্ৰেক্ষিতত এই মানুহবিলাকক চল্লিছ হাজাৰ চাকৈ মাটি তাতে কিয় দিয়া হয় যাৰ বাবে আজি আমি দলগাঁও চাৰ্কল অফিচত আহি আমি ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিব ৰূপায়ণ কৰিছোঁ আৰু আমাৰ দাবী হ'ল গভমেণ্টে যিসমূহ যিসমূহ আপোনাৰ প্ৰতিশ্ৰুতি দিছিলে যিসমূহ প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতিসমূহ পূৰণ কৰিব লাগে যেনেকৈ ৰাস্তা ঘাট শৌচালয় স্কুল ঘৰ বেংকত পঁচিছ হাজাৰকৈ টকা দিব বুলি প্ৰতিশ্ৰুতি দিছিলে কিন্তু আজিলৈকে গভমেণ্টে কোনো ধৰণৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰিব পৰা নাই আচলতে আমি আজি দেখিবলৈ পাইছোঁ যোৱা কেইদিন ধৰি যিহেতু এটা আলোড়নৰ সৃষ্টি হৈ আছে মানুহবিলাকক চল্লিচ নাচাকৈ মাতি আচলতে জুখি দিয়া হৈ আছে কিন্তু এই সময়ত মানুহবিলাকৰ ওচৰত কোনো দল সংগঠনৰ নেতা এতিয়ালৈকে আহি উপস্থিত নহ'ল এই মানুহবিলাকে কাৰ ওপৰত ভৰসা কৰিব গভমেণ্টৰ ওপৰত ভৰসা কৰি তেওঁলোকে কোনো সহায় স সহযোগিতা নাপায় আচলতে একাংশ নেতাই একাংশ নেতাই আচলতে এইসমূহ মানুহক লৈ ৰাজনীতি কৰি আছে নেকি কোন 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 নেতা ইয়াতে লিখা আছে আপোনালোকে চাব পাৰিব ইয়াতে লিখা আছে এছ পি এ এছ এছ পি বিশেষকৈ সংখ্যালঘু সংগ্ৰাম পৰিষদ ইয়াতে আৰ্ম শ্বু আছে ইভেন কি ইয়ারে দলগাঁও এম যেটু এমএলএ আছে সেই এমএলএর এম এল এমএলএর নাম আছে নিশ্চয় আমি ষড়যন্ত্র বলি হয়েছো কারণ আমার ইমানব অন্যায় কিয় আজি এটা বছর সম্পূর্ণ হয়ে যাওয়ার পিছত আমি সরকারি সরকারে সরকারি সহায় সহযোগিতার পৰা আমি বঞ্চিত কিয়